চাবদে পজিশ্যনত ৰখি আছে এইটো হৈছে চাবি লকেটটো মানে ভাঙি গ'ল তো এতিয়া সেইটোকে লৈ সি খেলি আছে চাওকচোন চাওক ৱাহ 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 মনুমা ৱাহ মনুমা ৱাহ মনুমা ৱাহ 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 মনুমা ৱাহ মনুমা ৱাহ কি ছিক্স মাৰিছা মনুমা ক'ত পেলালা সেইটো ফ্ৰিজৰ তলত সোমাই দিলাচোন আনা এফালে ফ্ৰিজটোৰ তলত সোমাই দিলা এফালে আনা ক'ত গ'লা মনু ৱাহ মনুমা ৱাহ মনুমা ৱাহ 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 মনুমা ৱাহ আকৌ আকৌ পালেঙৰ তলত সোমাই দিলা ৰ'বা মই উলিয়াই দিম ৰ'বা হেল্ল' এভৰিৱান মোৰ নতুন এটি ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছোঁ এতিয়া বাজিছে সন্ধিয়া 7:30 আৰু মই ইমান সময় আছিলোঁ বিছনাত শুই মোবাইল চাই আছিলোঁ আৰু এতিয়া ভাত বনাবলৈ উঠি আহিছোঁ মই অৱশ্যে ভাত বনোৱা সোনকালে আৰম্ভ কৰোঁ কাৰণ 8টাৰ পৰা 9টাৰ ভিতৰত মোৰ টেবলেট খোৱা কাম থাকে যিহেতু গতিকে 8:30 বজালৈ ভাত বনাই ৰেডি কৰি ভাতটো খাই দিওঁ তাৰপিছত 8:30 পৰা 9টাৰ ভিতৰত ভাত খাই হোৱাৰ পিছত টেবলেট খাই দিওঁ তেনেকৈ সেইকাৰণে বনোৱা মেলাটো সোনকালে আৰম্ভ কৰোঁ সোনকালে মানে কিন্তু 7:30 আজিকালি ভাত বনাব হৈ যায় কাৰণ দিনটো দীঘল ৰাতিটো যদি চাওঁতে পটককৈ টাইমটো গুচি যায় আজি ভাবিছোঁ আজি সাজত ভাতটোতো থাকিবই বাৰু বাকী বুটৰ চাটনি বনাম বুলি ভাবিছোঁ দাইল ওলকবি আৰু বিলাহী দি বনাম বুলি ভাবিছোঁ আৰু তাৰপিছত বনাম এটা স্পেচিয়েল বস্তু ঘৰতে পোৱা তো এয়া কলৰ ডিল আৰু কণী দি বনাম বুলি ভাবিছোঁ তো কলৰ ডিল আৰু কণী দি কেনেকৈ বনাওঁ আপোনালোকৰ সৈতে ৰেচিপিটো শ্বেয়াৰ কৰিম সেইকাৰণে যিহেতু কলৰ ডিলটো কাটোতে মেলোতেও টাইম লাগিব সেইকাৰণে সোনকালে পাকঘৰলৈ যাওঁ কলৰ ডিলটো কাটি মেলি লওঁ তাৰপিছত বনোৱা আৰম্ভ কৰিব লাগিব আৰু 8:30লৈ হৈ যাব লাগিব যিহেতু খোৱা বোৱা টেবলেট খাব থাকিব যিহেতু সেইকাৰণে তো কলৰ ডিল ঘৰতে পায় আগতে কিমান এভেইলেবল কিন্তু আজিকালিতো বাৰু বজাৰত কিনিব পায় ঘৰুৱা বস্তু বুলি ক'লে একদম মানে বজাৰত কিনিবলৈহে পায় ঘৰততো আজিকালি পাবলৈ নাথাকে মানুহ সৰুতে কাটি নি বিক্ৰী কৰে আমাৰ বাৰু কিনাই হয় তো কিনি আনিছে তো কণী দি বনাম কেনেকৈ বনাম আপোনালোকৰ সৈতে ৰেচিপিটো শ্বেয়াৰ কৰিম বলক এতিয়া পাকঘৰলৈ যাওঁ জলদি নহ'লে লেট হৈ যাম আৰু মোৰ একে মুখখন ধৰিব পৰা হৈ আছে মানে শুই উঠি যে আহিছোঁ ফুলা যেন দেখি আছে নিজকে মই নিজে তেনেকৈ দেখি আছোঁ তো ধুনীয়াকৈ চুলিখিনি বান্ধি লওঁ বান্ধি মেলি কলৰ ডিলটো ধুনীয়াকৈ কাটি মেলি লওঁ তাৰপিছত বনোৱা আৰম্ভ কৰোঁ আৰু কেনেকৈ বনাওঁ কি কৰোঁ আপোনালোকক দেখাই থাকিম সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব বলক পাকঘৰলৈ যাওঁ এয়া ভাত বহাই দিছোঁ আৰু অলৰেডি দাইল হৈ গ'ল ওলকবি বিলাহী দি দাইল বনাইছোঁ অলপে বনাইছোঁ শুই অলপমানে হ'লগৈ এবাৰ জোখৰ বনাইছোঁ তাৰপিছত আকৌ এইপিনে এয়া কলৰ ডিলটো কাটি পিনি অকণমান পানীত তিয়াই থৈছোঁ যাতে কলৰ ডিলৰ যোনটো আঠাটো গুচি যায় তাৰপিছত এতিয়া উঠাই লওঁ এইখিনি উঠাই পেলাই ভাজা আৰম্ভ কৰোঁ যিহেতু এইপিনে দাইলো হৈ গ'ল আৰু ভাতো হ'বই আৰু চিটি মাৰিবলৈ গতিকে অলপ সময় হ'লেই তিয়াই ৰখা পানীত তো উঠাই লোৱাৰ পিছত আৰম্ভ কৰোঁ বনোৱা আৰু আনপিনে বুটৰ চাটনিখিনি বনাবলৈ আছে পিনে কেৰাহীত তেল দি দিলোঁ তেলখিনি গৰম হ'ল কেইটামান পাঁচফোৰণ দি দিওঁ এয়া পাঁচফোৰণ কেইটামান দি দিছোঁ আৰু লগতে দিওঁ পিঁয়াজ আৰু কেঁচা জলকীয়া এতিয়া তেলতে হালধি আৰু নিমখো দি দিওঁ হালধি আৰু নিমখ দি দিলোঁ এতিয়া তেল অলপ বেছিকৈ দিছোঁ মই কাৰণ
খাব যাতে ভাল লাগে সেইকাৰণে যিহেতু তেলতে ভজা হ'ব সেইকাৰণে তেল অলপ বেছিকৈ দি দিছোঁ মই এতিয়া এইখিনি ভালকৈ ভাজিবলৈ দিম তাৰপিছত ভাজি হ'লে ইয়াৰ লগতে কণী মিক্স কৰিম আগে কণীকেইটা বাতি এটাত ভাঙি লওঁ অলপ ঢাকোন লগাই দিম তেতিয়া পটককৈ সিজি আহিব দালিখিনি খাব পৰাকৈ ধুনীয়াকৈ ভাজি ল'লোঁ এতিয়া এনেকৈও নমাই খাব পাৰি কিন্তু মই ইয়াৰ লগতে কণী এড কৰিম তো কণী দুটা ভাঙি লৈছোঁ এতিয়া কণীখিনি দি দিওঁ এয়া হৈ গ'ল মোৰ কলা ডিল আৰু কণী ভাজি এতিয়া গেছটো অফ কৰি দিওঁ মই বনাইছোঁ চিকেনৰ লগত দিছোঁ বিলাহী পিঁয়াজৰ ঠাৰি আলু আৰু আদা নহৰু পিছা তাৰপিছত আৰু আদা নহৰু পেষ্ট আৰু মিট মছলা জিৰা মছলা চব দিয়া হৈ গ'ল আৰু এতিয়া ভালকৈ ভাজি লওঁ তাৰপিছত গ্ৰেভি বনাম আৰু ৰুটি বনাম ৰুটিৰ লগত হ'ব চিকেন গ্ৰেভি কাৰণ আজি বতৰটো ঠাণ্ডা গতিকে চিকেন গ্ৰেভি আৰু ৰুটি ভাত দাইল বুটৰ চাটনি আৰু কলা ডিলৰ ভাজিটো আছে লগতে আজি বতৰটো ঠাণ্ডা দেখি মিষ্টাৰে চিকেন অকণমান আনিলে যিহেতু চিকেনকণৰ লগত আকৌ ৰুটি দুটামান বনাওঁ বুলি ভাবিছোঁ মানে আৰু চিকেন আৰু ৰুটি খাইটো টেষ্টি লাগে সেইকাৰণে তো অলপ ভাতো ল'ম বাকী বস্তু দি আৰু চিকেন আৰু ৰুটিও হ'ব এয়া এইপিনে মোৰ চিকেন কাৰী হৈ গ'ল আৰু লগতে এইপিনে ৰুটি বনোৱা হৈ গ'ল এতিয়া খাবলৈ লওঁ তো সেয়াই এতিয়া ভাত খাই মেলি টেবলেটো খালোঁ খাই এতিয়া শুবলৈ যাওঁ তাৰ আগতে ভাবিছোঁ ভিডিঅ'টো সামৰণি মাৰোঁ আজি ভিডিঅ'টো মই এইখিনিতে সামৰণি মাৰিছোঁ আৰু যিসকলে এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ভিডিঅ'টো লাইকো কৰি দিব আৰু বেল আইকনটো অল কৰি ৰাখিব যাতে আহিবলগীয়া ন'টিফিকেশ্যনসমূহ আপোনালোকলৈ পাই থাকে নতুন এটি ৰাতিপুৱাৰ সৈতে নতুন এটি ভিডিঅ'ৰ সৈতে আকৌ আপোনালোকক লগ পাম আজি ভিডিঅ'টো চোৱাৰ বাবে বহুত ধন্যবাদ গুড নাইট বাই লাভ ইউ অল